স্বাগতম জনাইছোঁ মোৰ দিষ্ণাশ্ৰমৰ অন্যতি ব্লগ চলাই আৰু আপোনালোকৰ ভালেই চাগে। বিহু সকলোৰে চাগে ভালে ভালেই গ'ল। মই বিহু দিনাখন একো ভিডিঅ' দিব নোৱাৰিলোঁ, ব্লগ দিব নোৱাৰিলোঁ, কাৰণ মোৰ গাটো অলপ বেয়া আছিলে, সেইকাৰণে দিব নোৱাৰিলোঁ। মানে ইমান কি মন নগ'লে, খুব ভাগৰ ভাগৰ লাগিলে, সেইকাৰণে দিব নোৱাৰিলোঁ। আৰু আজি ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ। ৰাতিপুৱা মানে এতিয়া 11টামানে বাজিলে। মই জুমনি বনক স্কুললৈ পঠিয়াই ব্ৰেকফাষ্ট কৰিলোঁ আমি দুটাই, মিষ্টাৰ মই। আৰু ব্ৰেকফাষ্ট কৰি পেলাই মিষ্টাৰে বজাৰৰ পৰা মাংস আনিলে। ইমনে মানে মাংস খায়, সেইকাৰণে তাৰ কাৰণে মাংস আনিলে। সেয়া তাকে বনাই আছোঁ। মাংস মই বনাই আছোঁ, বনাই থাকোঁতে বোলো ভিডিঅ'টো বনাই লওঁ। কালিও যিহেতু একো ব্লগ দিব নোৱাৰিলোঁ, আৰু সেয়া ইমনে মানে কি মাছ খাই ইমান ভাল নাপায়, পায় মাছ, মাছো ভাল পায়, কিন্তু মানে কেতিয়াবা দিনো মানে বিহুৰ দুদিনৰ আগলৈকে মানে আগদিনাখনলৈকে মাছে খাই আছে পৰহিলৈকে, সেইকাৰণে মানে কি কৈছে মাংস খায় মাছ নাখায়। মাছ মানে কি খায় যদিও ইমান ভাল নাখায়, সেইকাৰণে মিষ্টাৰে মোৰ মাংস নিলে তাৰ কাৰণে। আৰু জুমনে মাছ মাংসৰ প্ৰতি ইমান তাৰ ৰাপ নাই, পনীৰ কণ খায় আৰু কি মাংসৰ জোল খায়, তাৰ বনাই আছোঁ মাংস। আৰু দিনটো তেনেকৈ চাই থাকোঁ কেনেকৈ মই মানে কি কি কৰোঁ চাই থাকোঁ, তেতিয়া ভিডিঅ'টো আগলৈ। ধান মেলি আছে, সেইকাৰণে ধান মেলি আৰু ৰ'দত দিছে, তেতিয়া যাইছে চাউল যাই বুলি। এইফালে চাই দিয়া অকণমান, হাঁহি দিয়া এইফালে, আহে মাজে মাজে দুই এটা মোক কিবা কামত সহায়ো কৰে। পানী দি থৈ গ'লোঁ আগফালে যাওঁতে, ডাঁৰ চিন্তা লাগিছে, ডাঁৰ উঠিছে বোলে ক'ৰবাত, অয়া দেখিছে ডাঁৰ উঠিছে, বৰষুণ দিব কিজানি, ধানো মেলিলেহি নপৰে চাগে। এইটো ভেকুৰী দেখিছা, সাপ চাপ হৈছে নেকি? মোৰ ফুলকেইজোপা এফালে প্লেচ কৰি দিলোঁ, আৰু সিদিনাখন এয়া ৰুইছিলোঁ, তাকে মই দেখুৱাম। এটা হেৰি ইমনে ভাঙিলেই জঁপিয়াই পেলাই, এইটো বাৰাণ্ডাতে থৈ দিছিলোঁ চুকত, ইমনে ভাঙি দিলে জঁপিয়াই জঁপিয়াই। এয়া কালি কাতি বিহুৰ এয়া এনেকৈ কলপুলি ৰুই পেলাই হেৰি কৰিলোঁ, তুলসী পুলি ৰুলোঁহি। দেখুৱাব নহ'লে একো মানে ভিডিঅ' কৰি থ'ব নহ'লে কাতি বিহুৰ। মাংস বনাই হৈ গ'ল আৰু এতিয়া মই এটা নতুন বস্তু বনাম, আপোনালোককো দেখুৱাম সেই কি বনাম। DIY দেৱালীৰ কাৰণে প্ৰস্তুত কৰিম DIY, আৰু মানে ৱাটাৰ কেণ্ডেল পানীতে এনেকৈ গিলাচটো এনে চাব কেনেকৈ বনালোঁ কোৱাতকৈ চাব, তেনে বলক বনামগৈ। এয়া মই ৱাটাৰ কেণ্টেন বনাম, আৰু তাৰ কাৰণে বস্তুবোৰ যোগাৰ কৰি লৈছোঁ। এয়া পলিথিন, এনেকৈ এনেকুৱা ধৰণৰ পলিথিন মই এনেকৈ কাটি ল'ম। আগতে দুটামান কাটি থোৱা আছিলে, এটা কম হৈ আছিলে, সেইকাৰণে মই কাটি লৈছোঁ। আৰু
এনেকুৱা পলিথিনেই লাগে আৰু প্লাষ্টিকৰ যে এনেকুৱা কণ্টেইনাৰৰ সাপৰ হয় মই দুটামান সাপৰ লৈছোঁ সাপৰ পলিথিনকে চেপৰ ৰাউণ্ড চেপত কাটি লৈছোঁ আৰু এইটো পলিথিন কাটি লৈছোঁ এনেকৈ আৰু ইয়াত কাঁহৰ মোৰ আছিলে পদ এটা এইফালে দেখিছে যে এয়া মই সজাই ল'ম এনেকৈ ডিৱাই ৱাটাৰ কেণ্ডেল হিচাপে বনালোঁ যিহেতু দেৱালী পালেহি ঘৰখন আটাই বিচাৰে ধুনীয়াকৈ সজাই ল'বলৈ ময়ো অলপ ট্ৰাই কৰিলোঁ আৰু আপোনালোককো দেখুৱালোঁ কেনেকৈ মই বনালোঁ এনেকৈ এয়া মই চাৰিটা এনেকৈ কাটি ল'লোঁ আৰু তাতে মই এটা পানী দিম আৰু ইয়াৰ ফুল এনে দি দিছোঁ ফুল মানে এইটো সজাই থোৱা মোৰ এনেকুৱা আছিলে তাকে দিছোঁ কালাৰ দিম বুলি ভাবিছিলোঁ ফাৰ্ষ্টত মই এনেকৈ কালাৰ নিদিয়াকৈ দি এবাৰ চালোঁ মানে কেনেকুৱা লাগে ইয়াতে মই ফুলিছোঁ প্লেটখনটো ফুল দিব পাৰে কিন্তু মোৰ ফুল অলপ কম আছিলে সেইকাৰণে মই গিলাচতে দিলোঁ আৰু ইয়াতে গুটি কেইটামান এনেকুৱা মণি আপোনালোকে কিবা ডেকৰেটত কিবা ৰাখি থাকিলে ৰাখি হেৰিবিলাকো দিব পাৰে ফুল এনেকুৱা কালাৰ বিটছবোৰ দিব পাৰে এয়া ছেদ লৈছোঁ ইয়াতে মই পলিথিনৰ হেৰিখনত ফুটাকৈ লৈছিলোঁ তাতে ছেদডাল সুমুৱাই দিছোঁ এনেকৈ সুমুৱাই দিছোঁ এনেকৈ আটাইকেইটা মই কৰি ল'ম এয়া মিষ্টাৰ মানে কৈ গৈছে ভাত দিব হ'ল ভোক লাগিছে জলদা ৰুটি কৰিছোঁ আৰু তাতে মই মিঠাতেল লগাই দিছোঁ যিহেতু ভালকৈ দেখুৱাব পৰা নাই মোৰ ষ্টেণ্ডডালো কৰিছোঁ মানে জুমনে বেয়া কৰিলে ষ্টেণ্ডডাল আৰু মই কি কৰিলোঁ ভাবিছোঁ কালাৰ দি দিওঁ কালাৰ নিদিয়াকৈ থকাহেঁতেনে ভাল আছিলে এতিয়া কিবা এটা বেয়া বেয়া লাগিছে কালাৰ দিওঁতে ট্ৰাই কৰিলোঁ কালাৰ দিওঁ আৰু কালাৰ নিদিয়াকৈও চালোঁ এনেকৈ তিনিওটাতে কালাৰ দিলোঁ আৰু এইটো পিতলৰ মানে কাঁহৰ পদটোত কালাৰ দিয়া নাই সেইটোতটো কালাৰ দিলে নিজে দেখিবই সেইকাৰণে আইনাৰ গিলাচকেইটাতে দিলোঁ ভিডিঅ'টো মিউটত ৰাখিবলগীয়া হৈছে কাৰণ বাহিৰত বহুত উৎপাত হৈছিলে মানে গাড়ী মটৰৰ শব্দ ইটো সিটো বহুতো শব্দ হৈ আছে সেইকাৰণে মিউটত ৰাখিলোঁ তেনেকৈ তিনিওটাতে কালাৰ দি দিলোঁ প্লেটতো দিব পাৰিব মানে অলপ কম আছিলে এনেকৈ তিনিওটাতে দি দিলোঁ আৰু এতিয়া মই থিয়েটাৰত অলপ মানে তেল অকণ মিঠাতেল অকণ লগাই লৈছোঁ
ওচৰৰ পৰা দেখুৱাব লাগিছিলে, জুম কৰিব লাগিছিলে, সেইটো মই কৰা নহ'লে। আপোনালোকে ধৰিব পাৰিছে নাই গম নাপাওঁ, দেখুৱাব চেষ্টা কৰিছোঁ। আৰু তাতে মই পটকেইটাত গিলাচকেইটাত মই মিঠাতেল দি দিছোঁ ওপৰত, পানীত যিহেতু মিঠাতেলটো ওপৰত কমি থাকে আৰু কেণ্ডেল জ্বলিব তেনেকৈ। আৰু তাতে মই এতিয়া চেনটো ভৰাই দিছোঁ আৰু বেকগ্ৰাউণ্ডত কৰিছে ন জুমনে কি গান গাই আছে। টিভিও চাই আছে, গানো গাই আছে, তেনেকৈ আটাইকেইটাতে দি দিছোঁ। এনেকৈ আপোনালোকে কৰি চাবচোন ঘৰখন সজাই তুলিলে কিমান ভাল লাগে, এয়া দেখিছে ইমান ভাল লাগিছে দেখি। ৰেডি হৈ গ'ল DIY আগৰবাতি আৰু দেৱালীৰ কাৰণে আমি প্ৰস্তুত কৰি ল'লোঁ। তেন্তে মই এতিয়া চাবচোন কেনেকৈ সজালোঁ আৰু ক'ত থওঁ, এই কৰ্ণাৰ টেবুলখনতে থৈছোঁ এনেকৈ। কমেণ্টত ক'ব কেনেকুৱা লাগিল আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি আজি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আৰু তেন্তে আজিলৈ বাই বাই।